নমস্কাৰ মই বিপ্লৱ ভট্টাচাৰ্য আৰু আপোনালোকে চাই যে মাই ফিটনেছ ৱৰ্ক আউট মই বেছি দীঘলীয়া নকৰোঁ ভিডিঅ' আপোনালোকে গম পাই ফেট লছৰ ডায়েটৰ ওপৰত এটা কথা ক'ব বিচাৰিছোঁ ফেট লছ কৰিবলৈ তিনিটা বস্তু এৰিবলৈ কওঁ জেনেৰেলী তেল চেনি আৰু ময়দা বহুতে ভাবে তেলটো এৰি দিলে বগা বগা হৈ থাকিব নেকি আমি বইল খাব লাগিব নেকি তেল যদি এৰি দিওঁ মাছ মাংস বনালে গোন্ধাব নেকি সেই নেকিতে থাকি যায় কোনেও মানে এপ্লাই কৰি নাচায় গতিকে মই এটা কথা প্ৰথমতে কৈ দিওঁ যিসকলে ফেটলছ কৰিবলৈ ইচ্ছা কৰি আছে চেষ্টা নহয় যিসকলে ইচ্ছা কৰি আছে এটা কথা প্ৰথম চাই ল'ব আপোনাৰ ফেমিলিত আপোনাতকৈ বেছি শকত মানুহ আছেনে নাই আপোনাৰ ফেমিলিত মানে আপোনাৰ ঘৰখনত হ'ব পাৰে বা মাৰ ফেমিলিত আমাৰ মামাৰ পৰিয়ালত বা দেউতাৰ ফেমিলিত খুড়া খুৰী এইবোৰৰ সেই গোটেই ফেমিলিটোত আপোনাতকৈ হয়তো শকত মানুহ আছে অলৰেডি আপোনালোকে বেছি শকত বা আপোনাৰ ওচৰ চুবুৰীয়াত আপোনাৰ ওচৰে পাজৰে আপোনাতকৈ বেছি শকত মানুহ থাকিব পাৰে বা আপোনাৰ বিজনেছ চাৰ্ক'ল বা অফিচ চাৰ্ক'ল ফ্ৰেণ্ড চাৰ্কুল ক'ৰবাততো আপোনাতকৈ বেছি শকত মানুহ থাকিব আপোনাৰ চিনাকী মানুহৰ ভিতৰত আৰু দুনিয়াখনত আপোনাৰ টাউনখনত বা আপোনাৰ গাঁওখনত বহুত শকত মানুহ আছে যিসকল আপোনাতকৈ বেছি শকত গতিকে আপুনি যদি শকত হৈ থাকিলে তাত আপত্তিটো কি তাত প্ৰব্লেমটো কি হৈ আছে একো প্ৰব্লেম নাই মানুহে আপোনাৰ নাহাঁহেতো কাৰণ আপোনাৰ ফেমিলিতে আপোনাতকৈ শকত মানুহ আছে আপোনাৰ ওচৰ চুবুৰীয়াত আপোনাতকৈ বেছি শকত মানুহ আছে হয়নে দুনিয়াখনত বহুত শকত মানুহ আছে আমি চিনি পোৱা ফেমাছ ফেমাছ মানুহ বহুত আছে যিসকল বহুত শকত চেলিব্ৰিটি আছে বহুত শকত আছেতো আপুনি শকত হৈ থাকিব তাত কি আপত্তিটো আছে গতিকে চব খাওক বা চিন্তা কৰি থাকিবলৈ কি দৰকাৰ বিপ্লৱে কৈছে তেল নাখাবি কিয় নাকাম ভাই দুদিন জিন্দাগীহে টেষ্ট টেষ্টি বস্তু খাব লাগে গতিকে সেইটো ঠিক কৰি লওক প্ৰথমতে আৰু যদি কোনোবাই ভাবে নাই মই খিনাব লাগে তেনেহ'লে আৰু এটা বস্তু ঠিক কৰি ল'ব লাগিব যে আপোনাক টেষ্ট লাগে নে ৰিজাল্ট লাগে আকৌ শুনক টেষ্ট লাগে নে ৰিজাল্ট লাগে সেইটো প্ৰথম ঠিক কৰি লওক তাৰপিছত মোৰ ইয়াততো এগাল ভিডিঅ' আছে যি চাই যি বনাব বিচাৰে সেইটোৱে পাব বা মোবাইলটো লৈ অকল আজিঅ' মিণ্ট্ৰা এইবোৰ চাই থকাতকৈ ইউটিউবত যদি অইল ফ্ৰী অমুক অইল ফ্ৰী অমুক আজি আপুনি যি বনাব বিচাৰিছে সেইটো যদি চাৰ্চ কৰে অইল ফ্ৰী অমুক এডাল ওলাই যাব বুজি পাইছেনে টেষ্টি হয় মোৰ ইয়াত অইল ফ্ৰী মাংস আছিলে অইল ফ্ৰী মাছ আছিলে অইল ফ্ৰী ভাজি আছিলে অইল ফ্ৰী অমলেট আছিলে ড'চা বনাবলৈ দেখুওৱা আছে অইল ফ্ৰী ময়দা ফ্ৰী চিংৰা আছে অইল ফ্ৰী ময়দা ফ্ৰী ম'ম' আছে এডাল আছে কেক বনাবলৈ আছে বিভিন্ন ধৰণৰ আছে ত' সদায় একে টাইপৰ মাংস খাবলৈ বহুতে ইচ্ছা নকৰিব পাৰে বহুতৰ কমপ্লেইন থাকে যে আমি দুবাৰ দুবাৰ বনাব লাগে আলহী আহিলে আমি কি কৰিম আলহীকটো এনেকৈ দিব নোৱাৰোঁ শুদ্ধ কথা কিন্তু যিটো প্ৰচেছ দেখাইছোঁ যিসকল ডেডিকেটেড হয় তেখেতসকলে চাইছে ত' তেখেতসকলে সেইটো আলহীকো দিব পাৰে গম নাপায় তথাপিও আজি বেলেগ এটা ৰেচিপি দেখাই আছোঁ তিলেৰে বনোৱা আপোনাৰ গম পাইছেগৈ বহুতে বনাইছে তো তিলেৰে যদি বনায় কালাৰত অলপো ডিফাৰেঞ্চ নাপায় আপোনালোকে নিজে খায়ো ভাল পাব বেলেগকো খুৱাই ভাল পাব গতিকে চাই লওক এবাৰ এয়া তিল পিচি থোৱা আছে গৰম কেৰাহী এটাত শুকান কেৰাহীত তেল নিদিয়াকৈ অলপমান গৰম কৰি ল'লে তাৰপিছত মিক্সিত গুড়ি কৰিব পাৰি এয়া পিঁয়াজ নহৰু জলকীয়া এনেকৈ অলপ গৰম কৰি লোৱা হৈছে যেতিয়া ক্ৰাঞ্চি ভাৱটো আহে তাৰপিছত মিক্সিত গুড়ি কৰা হ'ব এনেও মিক্সিত গুড়ি কৰিব পাৰি এইখিনি মাংস ৰেডি কৰা আছে এতিয়া আমি শুকান কেৰাহীত জাষ্ট মাংসখিনি দি দিম সেয়া দি পেলাই ইয়াতে হালধি চালধি যিখিনি দিব লাগে সেইখিনিতো আপোনালোকে জানে সেইখিনি কমন হয় খালী তেল দিয়া নাই আপোনালোকে ভাবিব পাৰি ই চিলাম লাগি ধৰিব নেকি নালাগে বনাই যেতিয়া চাব তেতিয়া গম পাব কাৰণ ইয়াৰ পৰা নিজেই পানী ওলাই নহয় অলপ ইয়াত যিখিনি দিবলগীয়া বস্তু দি দিছোঁ আলু চালু দিয়া হ'ল লৰাই থাকিলে লৰাই থাকিলে হৈ যায় আৰু মিট মছলা যি দিয়ে আৰু আপুনি সেইবোৰ দি বিলাহী চিলাহী দিলেও দিব পাৰি কিন্তু মই নিজৰ মতে বনাইছোঁ সেইখিনি অলপ লৰাই থ'লে এনেকুৱা হৈ যাব লাগি লাগি ধৰিব তাৰপিছত অলপ পানী দি ঢাকনিখন দি থ'ব পাৰি আৰু পানী দিয়াটো আপোনাক দেখুৱাব পাহৰিলোঁ আচলতে এতিয়াই গ্ৰেভি টাইপ হ'ব এইখিনি ভালকৈ লৰাই ল'ম সেইখিনিতো আপোনালোকে জানেই কিমানখিনি সময় লৰাব লাগিব বা কেনেকুৱা কি কৰিব লাগে সেইখিনিতো জানেই মুঠতে মই এইটো দেখাব বিচাৰিছোঁ যে তেল নিদিয়াকৈ চব বনাব পৰা যায় তো আগতেও মই ভিডিঅ' দিছোঁ তেল নিদিয়া এইটো অলপ বেলেগ অলপ বেলেগ দেখে যে পানী দি পেলাই এইটো ঢাকি থলোঁ পাঁচ মিনিটমান পিছত ঢাকনিখন উঠাই চাওঁ হৈছে নে নাই চাব পাৰি এইখিনিতো আপোনালোকে জানেই চবেই জানে এইখিনি অলপ লৰাই মেলি চাওঁ এতিয়া ইয়াত সেই তিল যে গুড়ি কৰি থৈছিলোঁ সেই তিলখিনি ইয়াত দি দিম এই তিলখিনি আমি ইয়াত ঢালি দিম ঢালি ভালকৈ মিহলাই দিম আৰু এইখিনিও আপোনালোকে গম পাবই ভালকৈ মিহলাই দিলে ইয়াত টেষ্টো বেলেগ হ'ব কালাৰো বেলেগ হৈ যাব আপুনি এই আলহী চালহী আহিলে আমি কি কৰিম আমি জেনেৰেলি যেনেকৈ অইল ফ্ৰী খাওঁ তেনেকৈ দিলেতো বেয়া হ'ব বুলি যদি ভাবে এইটো ৰেচিপি দিব পাৰে আলহীক এয়া চাওক এইটো মোৰ খানা মই ৰাতি ৰুটি এখনেই খাওঁ কেতিয়াবা নাখাওঁ অকল মাংসও খাই থওঁ এয়া মই আপোনাক উঠাই দেখাই আছোঁ এয়া চাওক একদম ধৰিব নোৱাৰে যে এইটোত তেল নিদিয়াকৈ বনোৱা হয় এই